হেল্ল' ফেমিলি, আশা কৰিছোঁ আপোনালোকে সকলোৱে ভাল, ময়ো ভাল। আজিৰ ভিডিঅ'টো হৈছে মানে ফাইনেলি 2023 বৰ্ষত প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণ অৰ্থাৎ চৰকাৰী ঘৰৰ যোনে যোনে এপ্লাই কৰিছে তেওঁতে জিঅ' টেক লিষ্টখন ওলাই আহিছে, কেনেকৈ চেক কৰিব জিঅ' টেক লিষ্টখন আজিৰ ভিডিঅ'টো। তাৰ ওপৰতে ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকে এটা ৰিকুৱেষ্ট, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো লাইক কৰি দিব আৰু ভিডিঅ'টো আপোনালোকৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব। লগতে আপোনালোকে এনে প্ৰয়োজনীয় ভিডিঅ'ৰ লগতে নানান ধৰণৰ ভিডিঅ' পাবলৈ বেল আইকনটো প্ৰেছ কৰিব নাপাহৰিব। ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকে আপোনালোকৰ মোবাইলৰ যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি ল'ব, তাৰ চাৰ্চ বাৰত চাৰ্চ কৰিব জিঅ' টেক আসাম। জিঅ'টেক আসাম বুলি আপোনালোকে চাৰ্চ কৰি দিব। চাৰ্চ কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত যোনটো প্ৰথম লিংক আহিছে তাতে ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ওচৰত এটা ৱেবছাইট খোল খাব। আপোনালোকে তললৈ অলপ স্ক্ৰল কৰি যাব, তললৈ স্ক্ৰল কৰি যাব। আপোনালোকে স্ক্ৰল কৰি গৈ আপোনালোকে ইয়াত এটা অপশ্যন পাব, আপোনালোকে পঞ্চায়ত উইথ পাৰ্মানেণ্ট উইথ লিষ্ট পলিটি লিষ্ট অফ এভেইলেবল হেয়াৰ বুলি আপুনি পাব। আপুনি হেয়াৰ যে অপশ্যনটো আছে তাত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে এনেকুৱা অপশ্যন আহিব, তেতিয়া আপোনালোকে কেঞ্চেল অ'কে বুলি এটা অপশ্যন আহিব, তাত অ'কে কৰি দিব। আপোনালোকে অ'কে কৰিলে অলৱেজ শ্ব' কৰি দিব। আপোনালোকে এনেকুৱা শ্ব' কৰাৰ লগে লগে আপোনালোকৰ ইয়াত এটা অলপ ফিল কৰিব লাগে, মানে আপোনালোকে অলপ ষ্টেট মানে ডিটেইলছ আপোনালোকে প্ৰথমে ষ্টেটটো ফিল কৰি দিব লাগে। আপোনালোকৰ যোনটো ষ্টেটটো ফিল কৰি ল'ব, যিহেতু আমাৰ আসাম হয় আসামটো কৰি ল'ব, আপোনালোকৰ যোনটো সেইটো কৰি ল'ব। ষ্টেটটো ফিল কৰাৰ পিছত আপোনালোকে অলপ তললৈ স্ক্ৰল কৰিব, আকৌ চেলেক্ট অপশ্যনত ক্লিক কৰিব। তাৰ পিছত আপোনালোকৰ কৰিব লাগে ডিষ্ট্ৰিক্টখন, যিহেতু আমাৰ ধেমাজি হয় ধেমাজিটো কৰি ল'ম। আপোনালোকৰ যোনটো সেইটো কৰি ল'ব, ধেমাজিটো কৰি লৈছোঁ। তাৰপিছত আপুনি তল আৰু তলত অলপ স্ক্ৰল কৰিব, তাৰপিছত আৰু এটা চেলেক্ট পাব, চেলেক্টত ক্লিক কৰি দিব। তাৰপিছত আহি গ'ল আপোনালোকৰ ব্লকখন, যিহেতু আমাৰ মূৰ্কং চেলেক্ট হয় মূৰ্কং চেলেক্টটো কৰি ল'ম, আপোনালোকৰ যোনটো সেইটো কৰি ল'ব। তাৰপিছত আপোনালোকে তললৈ স্ক্ৰল কৰিব, আৰু এটা চেলেক্ট পাব, তাতো ক্লিক কৰি দিব। ক্লিক কৰি আপোনালোকে তাৰপিছত কৰিব লাগে পঞ্চায়তখন, পঞ্চায়তখন চেলেক্ট কৰি ল'ব। তাৰপিছত আপোনালোকৰ আহি গ'ল ইয়াতে এটা আপোনালোকে কেপচা পাব, প্লাছ বা মাইনাছত আহে কেপচাটো, আপোনালোকৰ চাই ল'ব ভালদৰে। যিহেতু মোৰ মাইনাছত আহিছে, যিহেতু 73-50-23 কেপচাটো বহাই দিলোঁ। তাৰপিছত এটা আপোনালোকে অপশ্যন পাব ছাবমিট বুলি, তাত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে তললৈ অলপ স্ক্ৰল কৰি যাব। আপোনালোকে চাওক ইয়াত এটা দুটা অপশ্যন আছে, ডাউনলোড এক্সেল আৰু ডাউনলোড PDF, মানে আপোনালোকে তললৈ গ'লেও আপোনালোকৰ লিষ্টখন চাব পাৰিব, কিন্তু আপোনালোকে ইয়াত সকলো নামটো নাপাব সকলোৰে। এইবাবে মই কৈ আছোঁ, মানে ইয়াত দেখাই দিছে এনেকুৱাকৈ থাকিব, ইয়াত সকলোৰে নামটো নাথাকিব। আপোনালোকে এনেকৈ লিষ্ট ওলাব পাৰে, আকৌ আপোনালোকৰ সকলোৰে নামটো পাব কাৰণে আপোনালোকে ইয়াত যে ডাউনলোড PDF আৰু ডাউনলোড এক্সেল, ডাউনলোড এক্সেল যে গ্ৰীণ কালাৰত চাব পাৰিছে আৰু ডাউনলোড PDF ৰেড কালাৰত চাব পাৰিছে, এইটো দুটাত ক্লিক কৰিলে আপোনালোকৰ যিমানটো এপ্লাই কৰিছে সকলোৰে নামকেইটা ইয়াত পাই যাব। আপোনালোকে এনেকৈ আপোনালোকৰ লিষ্টখন চেক কৰি ল'ব পাৰে জিঅ'টেক লিষ্টখন। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো ভালদৰে বুজি পাইছে। পুনৰ আকৌ কৈছোঁ, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো লাইক কৰি দিব আৰু ভিডিঅ'টো আপোনালোকৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব। লগতে আপোনালোকে এনে প্ৰয়োজনীয় ভিডিঅ'ৰ লগতে নানান ধৰণৰ ভিডিঅ' পাবলৈ বেল আইকনটো প্ৰেছ কৰিব নাপাহৰিব। পুনৰ এটা লগ পোৱা নতুন ভিডিঅ'লৈ ধন্যবাদ।